আজি আমি অত্যন্ত গৌৰৱেৰে সৈতে কব খোজো যে দমেত চৰকাৰ গঠন হোৱাৰ পিছত 4779টা নিয়মীয়া নিযুক্তি আমি ইতিমধ্যে প্ৰদান কৰিছিলো শিক্ষা বিভাগতে হওক আন বিভিন্ন বিভাগত ইতিমধ্যে আমি 4779 আমি এপইণ্টমেণ্ট দিব পাৰিছিলো আজি দিনটো আমাৰ বাবে এনেকুৱা এটা গৌৰৱৰ মুহূৰ্ত যে আজিৰ দিনটোত আমি 22,958জনক আজি আমি নিযুক্তি পত্ৰ প্ৰদান কৰিম ইতিমধ্যে আমি সকলোৱে জানো যে এই নিযুক্তি পত্ৰত আটাইতকৈ যিটো বিভাগে ল'ৰা ছোৱালীৰ মন আকৰ্ষণ কৰিছে সেয়া হ'ল গৃহ বিভাগৰ নিযুক্তি 8,867টা নিযুক্তি আজি আমি দিবলৈ সক্ষম হৈছো আপোনালোকৰ অনুমতি লৈ মই গৌৰৱেৰে সৈতে কব খুজিছো যে এই নিযুক্তিত কোনেও এটকাও কতো ঘোষ দিবলগীয়া হোৱা নাই কতো দুর্নীতি হবলগীয়া হোৱা নাই 2011 চনত মোৰ সৌভাগ্য হৈছিল যে শিক্ষা বিভাগত টেটৰ জৰিয়তে সম্পূৰ্ণ নিকা কলংকমুক্ত এটা নিযুক্তি আগুৱাই দিবলৈ টেটৰ নিযুক্তিৰ পিছতেই আমাৰ ৰাজ্য চৰকাৰে বিভিন্ন সময়ত আন বিভাগসমূহতো নিকা নিযুক্তি দিবলৈ চেষ্টা কৰিছিলে কিন্তু প্ৰত্যেকবাৰেই 1 লাখ যদি ভাল নিযুক্তি হয় কৰবাত এটা বা দুটা হোৱা ঘটনাই নিযুক্তি প্ৰক্ৰিয়াৰ ওপৰত সন্দেহৰ প্ৰশ্ন আনিছিলে কেতিয়াবা কেতিয়াবা আমি বিবেচনা কৰোঁ কেতিয়াবা কেতিয়াবা আমি চাওঁ যে কতো কোনো খেলি মেলি হোৱা নাই যেতিয়া কোৰ্টলৈকে যায় তাৰ পিছত আদালতেও কয় যে কতো কোনো খেলি মেলি হোৱা নাই কিন্তু মানুহৰ মনত এটা ধাৰণাৰ সৃষ্টি হৈ যায় যে ইয়াত খেলি মেলি হৈছিল সেইবাবে পুৰণা দিনত আমাৰ যিবিলাক ন্যায়াধীশ আছিলে তেওঁলোকে কৈছিলে যে অকল ন্যায় দিলেই নহব ন্যায় দিয়াৰ প্ৰক্ৰিয়াটোৰ ওপৰতো মানুহৰ বিশ্বাস আৰু আস্থা থাকিব লাগিব আজি শিক্ষা বিভাগত প্ৰায় 11,063টা নিযুক্তি হৈছে তাৰ ওপৰত মই প্ৰশ্ন কৰা নাই কাৰণ মানুহৰ মনত ইতিমধ্যে ধাৰণাৰ সৃষ্টি হৈছে যে শিক্ষা বিভাগত এতিয়া নিযুক্তিৰ নিকা হোৱাৰ বাহিৰে আন একো হবই নোৱাৰে তাৰ কোনো বিকল্প নাই আমি শিক্ষা বিভাগৰ নিযুক্তি যে স্বচ্ছ হ'ব শিক্ষা বিভাগৰ নিযুক্তিত যে কোনো দুৰ্নীতি আহিব নোৱাৰে বাৰে বাৰে কম্পিউটাৰত মানুহক কমপ্লেইন কৰিব অভিযোগ থাকিব আৰু প্ৰতিটো প্ৰক্ৰিয়া কম্পিউটাৰৰ জৰিয়তে ইমানেই স্বচ্ছ কৰি দিয়া হয় যে প্ৰথম দিনাখন যদি কাৰোবাৰ মনত সন্দেহ থাকেও শেষৰ দিনাখন তেওঁলোকে বুজি পায় যে এই প্ৰক্ৰিয়াটোত স্বচ্ছতা সম্পূৰ্ণ আছে জনস্বাস্থ্য কাৰিকৰী বিভাগত 330টা জলসম্পদ বিভাগত 135টা সমাজ কল্যাণ বিভাগত 69টা স্বাস্থ্য বিভাগত 2,419টা কৃষি বিভাগত 55টা পৰিৱেশ আৰু বন বিভাগত 23টা লোক নিৰ্মাণ বিভাগত 8টা খনি আৰু খনিজ পদাৰ্থ বিভাগত 2টা আৰু শ্ৰমিক কল্যাণ বিভাগত আজি আমি 17টা নিযুক্তি পত্ৰ আমি দিবৰ বাবে গৈ আছো আৰু এই গোটেইখিনি মিলালে আগৰ 4779ৰ লগত 10 মেৰ পিছত নিযুক্তি পোৱা লোকৰ সংখ্যা প্ৰায় 22,958লৈ বৃদ্ধি পালে অৰ্থাৎ আজিৰ দিনত আমি কব গলে প্ৰায় 28,000 নিযুক্তি আমাৰ চৰকাৰখনৰ দিনত আমি সমাপন কৰিব পাৰিলোঁ মই আমাৰ মুখ্য সচিব ডাঙৰীয়াক কৈছো যে যিদিনাখনে 1 লাখ নিযুক্তি হৈ যাব সিদিনাখনে এখন আমি ডাঙৰ কিতাপ ছপাব লাগিব তাত সকলোৰে নাম থাকিব সকলোৰে এড্ৰেছ থাকিব
মানুহে যাতে বুজি পায় যে পঢ়া শুনা কৰি অসমত এটকাও ঘোষ দিব নিদিয়াকৈ চাকৰি পোৱা এখন ৰাজ্য তাক যাতে আমি অনুভৱ কৰিব পাৰোঁ। এতিয়া আমি ফূৰ্তি কৰিলোঁ, কেইটামান অলপমান মনত আহি থকা কথা কেইটামান ক'ব খোজোঁ, শুনি হয়তো ভাল নালাগিব তথাপিতো কথাকেইটা মই ক'ব খুজিছোঁ। আজি আমি যিসকলে পুলিচ কনিষ্টবলৰ চাকৰি পাইছোঁ, ঠিক আছে, যোৱা কেইদিনমানৰ পৰা মই টিভিত দেখিছোঁ যে কোনোবা চাহ দোকানত কাম কৰা, কোনোবা দুখীয়া মাতৃৰ সন্তান, কোনোবা ভিতৰুৱা গাঁৱৰ আটাইতকৈ দুখীয়া পৰিয়ালৰ ল'ৰাজনে চাকৰি পাইছে। আৰু মই নিজে দেখিছোঁ যে যোৱা দুটা বছৰ কোভিড আহক কোভিড নাহক ল'ৰাবিলাকে ৰাতিপুৱাই শুই উঠি যিমান পাৰে সিমান কষ্ট কৰিছিলে, যিমান পাৰে সিমান দৌৰিছিল। এতিয়া আজি আমি এটা কথা মানি লৈছোঁ যে আমি কোনো ধনী ঘৰৰ ল'ৰা ছোৱালী নহয়, টকা পইচা দি চাকৰি পোৱা নহয়, আমি দুখীয়া ঘৰৰ ল'ৰা ছোৱালী বা নিম্ন মধ্যবিত্ত সমাজৰ ল'ৰা ছোৱালী, হয়নে নহয়? হয়নে? সেইটোত আমি মানি লৈছোঁ, অলপ ভাল কৰি ক'ব লাগিব। হয়, যেতিয়া পুলিচ হোৱাৰ পিছত লাঠিডাল পাম, আকৌ দুখীয়া মানুহৰ ওপৰতে লাঠি মাৰিম নেকি? মাৰিম নেকি? আমাৰ পুলিচৰ দোষ কি? মই সদায় ট্ৰেফিকত যাওঁতে মই চাই থাকোঁ যে যদি মুখ্যমন্ত্ৰীৰ গাড়ীৰ সন্মুখত ডাঙৰ গাড়ী এখনে খুন্দা মাৰিব খোজে, পুলিচজনে হুইচেল মাৰে, আৰু যদি ৰিক্সালাজনে যদি খুন্দা মাৰিব খোজে, ৰিক্সালাজনক লাঠি মাৰে, আৰু যিজনে লাঠি মাৰে তেওঁৰ দেউতাকো হয়তো কোনোবা ৰিক্সা চালকে আছিল, ঠেলা চালকে আছিলে, বা কৃষি কৰি নিজৰ ল'ৰা ছোৱালীক ডাঙৰ কৰা এজন ব্যক্তি আছিল। সেইকাৰণে মই পুলিচত কাম কৰা যি ল'ৰা ছোৱালী আজি পুলিচত যাব, জীৱনত কেতিয়াও কেতিয়াও দুখীয়া মানুহৰ ওপৰত লাঠি নচলাও বুলি প্ৰতিজ্ঞা কৰিব লাগিব। হ'ব, যেতিয়াই দুখীয়া মানুহৰ ওপৰত লাঠি চলাব, নিজৰ দেউতা মাৰ কথা মনত পেলাব যে এইজন মোৰ দেউতা, এইজন মোৰ মা। হ'বনে নাই? হ'বতো। আৰু তেতিয়াহ'লে আমাৰ পুলিচ সলনি হ'ব। পুলিচৰ চাকৰি পোৱাৰ লগে লগে, জইন কৰাৰ লগে লগে কিমান দৰমহা পাম ডিজিপি চাহাব? ডিজিপি চাহাব, দৰমহা কিমান পাম, চেলাৰি কিমান পায়, জইন কিমান পাম? ডিজিপিয়ে কৈছে, মই চেক কৰা নাই, সঁচা মিছা মই নাজানো, কিন্তু তেওঁ কৈছে যে আপোনালোকে দৰমহা মোটামুটি ভাল দৰমহা এটা পাব। আজিৰ দিনটোত কিমান দৰমহা পায়? আজিৰ দিনটোত কিমান দৰমহা পায়? কোনেওতো একো নাপায়, নাপায়। তো যিখিনি আমি দৰমহা পালো সেইখিনিয়ে ভগৱানৰ দান, হয়নে নহয়? আৰু এক্সট্ৰা কিয় লাগে আমাক? আজি আমাৰ আছে মাহত দৰমহা নাই, মায়ে আত্মসহায়ক গোট কৰি ক'ৰবাত পকৰি বেচি, ক'ৰবাত ব্ৰইলাৰ চিকেন বিক্ৰী কৰি, ক'ৰবাত কণী তুলি ঘৰত পইচা কেইটামান থওঁ, চাকৰিত ইণ্টাৰভিউ যাবৰ কাৰণে মায়ে সাঁচতীয়া পইচাৰ পৰা 50 টকা আমাক উলিয়াই দিয়ে, আমি ইণ্টাৰভিউ মাৰিব আহোঁ। আজি 50 টকাৰ পৰা আমাৰ দৰমহা গৈ 15,000-20,000 কিবা এটা হ'বগৈ, তাৰমানে আমি 50 টকাৰ পৰা প্ৰমোশ্যন পালোঁ 15,000। আৰু প্ৰমোশ্যন আমাক কিয় লাগে? লাগে নেকি? আমাৰ এতিয়া অলপ কমিছে, আগত আধা পুলিচে প্ৰমোশ্যনটোৰ কাৰণে দিনে ৰাতিয়ে কষ্ট কৰি আছিল। কাৰ পৰা ক'ত কেনেকৈ জেপ কাটিব পাৰোঁ?
তো জেপ কাটা মানুষ তো পুলিশ বুলি নকয়, পুলিশের ড্রেসত জেপ কাটুটা বুলিহে কয়, হয় না নহয়? সেই কারণে মোর আপনার অনুরোধ, এতিয়া যেনেকে আমি অসম পুলিশক লাহে লাহে আমি দুর্নীতির পৰা দূরত গৈ এটা ভাল আরক্ষী বললৈ লৈ গৈ আছো। অসম আরক্ষীক যোৱা কেইদিনমান আগতে ভারতের রাষ্ট্রপতিয়ে পুলিশের নিশান পর্যন্ত দিলে। আপনার মই অনুরোধ করিম যে 8,000 লড়া ছোৱালীয়ে গৈ আরক্ষিত এটা নতুন আদর্শ স্থাপন করক, যে আমি দুখিয়া মানুষ টকা পয়সা না খাও, কোনোবা অফিসারে কলেও আমি কালেকশন করে দিব নোৱাৰো, আমি কারোর পয়সা নুতুলো, খালি আমার কাম হব অপরাধ আর অপরাধীক দেখিলে একদম দানবর দরে গাত জপিয়াই পড়া। অপরাধ আর অপরাধীর বিপক্ষে আমার কোনো দয়া মায়া ক্ষমা নাই, আর দরিদ্র লোকক দেখিলে আমার হৃদয়খন আটাইতকৈ কোমল, আর অপরাধ আর অপরাধীক দেখিলে আটাইতকৈ কঠোর। এই বজ্র কঠোর সংকল্পে আমি আগুয়াই যাব লাগিব।